এ আই ডি এফৰ মুৰববী বদৰুদ্দিন আজমলে বহুকেইটা আজি কথা কৈছে বিশেষকৈ ৰাম মন্দিৰক লৈ ইতিমধ্যে বিজেপিক সাম্প্ৰদায়িকতাৰ কথাও তেওঁৰ মন্তব্যত প্ৰকাশ পাইছে গোটেই কথাখিনি কেনেকুৱা কি প্ৰতিক্ৰিয়া হ'ব আপোনাৰ আচলতে আমি শ্ৰীৰাম বুলি ক'লে আমাৰ অৱতাৰী পুৰুষ যাক লৈ পেলাই আমি ৰাম ৰাজ্যৰ আচলতে কথা কল্পনা কৰা হৈছিল বা হয় সেই শ্ৰীৰামচন্দ্ৰৰ কথা কোৱা হৈছে আজি আচলতে বদৰুদ্দিন আজমলে যিটো ভাষ্য ৰাখিছে এই ভাষ্যটো আচলতে এক সাম্প্ৰদায়িক সংঘৰ্ষৰ সৃষ্টিৰ পাতনি বুলি ক'ব লাগিব যিহেতু আমি সাধাৰণতে মুছলমান ভাই বা অসমীয়া আমি সকলোখিনি মিলি পেলাই আমি অসমখনত আমি বসবাস কৰি আছোঁ গতিকে ইয়াত সাম্প্ৰদায়িক কথা নাহে অসমত বা ভাৰতবৰ্ষত যিসকল বসতি কৰি আছে সেই সকলোৰে শ্ৰীৰামচন্দ্ৰ পূজনীয় আৰু তেখেতে যিটো মন্তব্য কৰিছে আচলতে দুটা দৃষ্টিত মই প্ৰথমতে মই বেয়া দৃষ্টিলৈ মই যাব বিচৰা নাই যি তেখেতৰ প্ৰথম দৃষ্টি এনেকুৱা যদি হয় যে তেওঁ আমাৰ হিন্দুৰ ইষ্ট দেৱতা বা পূজনীয় শ্ৰীৰামচন্দ্ৰৰ যি কাৰ্যসূচী যি ৰাম মন্দিৰৰ যি কুব উদ্বোধন কাৰ্যসূচী সেই কাৰ্যসূচী উদ্বোধনত যাতে আমাৰ হিন্দু সনাতন সংস্কৃতিৰ যিসকল আমাৰ লোক সেইসকল যাবৰ কাৰণে আমাৰ যথেষ্ট আমাৰ যান বাহনৰ প্ৰয়োজন বা ট্ৰেইন আদিত আমাৰ চিটৰ প্ৰয়োজন হ'ব যদি তেখেতে সেই শিতানটো ভাবিছে যে মুছলমানসকলৰ পূজনীয় যিহেতু শ্ৰীৰামচন্দ্ৰ নহয় গতিকে তেখেতসকল যাওঁতে যদি প্ৰকৃতাৰ্থত মানে বাছ বা ট্ৰেইনৰ যিখিনি চিট সেই চিটখিনি যদি হিন্দু সনাতন লোকসকলে পায় এক আন্তৰিকতাপূৰ্ণভাৱে তেওঁলোকে যাত্ৰা কৰিব পাৰিব সেইটো এটা দিশ কিন্তু দ্বিতীয় দিশ তেখেতে যিটো আচলতে বিসবাস্পৰ দৰে তেখেতে কথা কৈছে যে বিজেপি শত্ৰু আমুক শত্ৰু ইত্যাদি ইত্যাদি যিসকল তেখেতৰ ভাষ্য সেই ভাষ্যটোৱে কিন্তু সাম্প্ৰদায়িক সংঘৰ্ষৰ কথা কৈছে যদি ইয়াত প্ৰকৃতাৰ্থত আমাৰ এই যি কাৰ্যসূচী এই কাৰ্যসূচীত যদি ক'ৰবাত বিঘ্নিত আহে যদি প্ৰকৃততে অপ্ৰীতিকৰ যাত্ৰাতত আমাৰ যদি পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হয় তেতিয়াহ'লে কিন্তু বদৰদিন আছমল আচলতে তাৰ কাৰণে দায়বদ্ধ হ'ব লাগিব যিহেতু তেখেতে আগতীয়াকেই এই বিস্ফোৰণ দিছে যে মুছলমান লোকসকলে বিছ তাৰিখৰ পৰা পঁচিছ তাৰিখলৈকে ট্ৰেইন যাত্ৰা বাতিল কৰিবলৈ কৈছে আমাৰ এতিয়াও মই কৈছোঁ যে মোৰ ধাৰণাৰে তেখেতে মুছলমানসকলক এইটোক বুজাব বিচাৰিছে নেকি যে আমাৰ সনাতন হিন্দুসকলৰ যাতায়ত সুবিধা হওক যদি সেইটো নহয় যদি প্ৰকৃতাৰ্থত তেখেতে কুটঘাতমূলক কিবা ষড়যন্ত্ৰত লিপ্ত হৈ পেলাই তেখেতসকলৰ মুছলমান ভাইসকলক যদি বচাবলৈ বুলি পেলাই তেনেধৰণৰ কাৰ্যসূচী তেনেকুৱা বক্তব্য ৰাখিছে তেতিয়াহ'লে ই সাম্প্ৰদায়িকতাৰ মূল সোতা হিচাপে বদৰদিনলৈ পিছত সেই কুটঘাতৰ দায়িত্ব গ্ৰহণ কৰি ল'ব লাগিব গতিকে মই অসমবাসীক এটাই আহ্বান জনাম যে আমি দুটা দৃষ্টিৰে আমি যিটো আমাৰ দূৰদৃষ্টিসম্পন্ন সেই দুয়োটা দৃষ্টিসম্পন্ন আমি এই কথাখিনি আমি ব্যক্ত কৰিছোঁ কিন্তু যদি প্ৰকৃতাৰ্থত আমাৰ কিন্তু সনাতন হিন্দু ভাইসকলে কিন্তু সতৰ্কতাৰে যাত্ৰা যাতে অৱলম্বন কৰে যাতে তেনেধৰণৰ কুটঘাতৰ সন্মুখীন হ'বলগীয়া নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ প্ৰতিজন সজাগ সচেতন ব্যক্তিক আমাৰ সেই কাৰ্যসূচীত অংশগ্ৰহণ কৰিব লাগিব আৰু এই আহ্বান আমাৰ বিশ্ব হিন্দু মহাসংঘ অসমৰ যিহেতু মই বিশ্ব হিন্দু মহাসংঘ অসমৰ পৰাই এই কথাখিনি কৈছোঁ গতিকে মই আমাৰো বিশ্ব হিন্দু মহাসংঘ অসমৰ লগতে সনাতন হিন্দু সংস্কৃতিৰ আউতাৰ ভিতৰত থকা সকলো দল সংগঠনক মই আহ্বান জনাম যে যদি তেনেধৰণৰ কুটঘাটৰ ক'ৰবাত আশংকা থাকে তৎকালীনভাৱে ইয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু চৰকাৰেও প্ৰশাসন ব্যৱস্থাক কটকটীয়াকৈ নিৰাপত্তা ব্যস্তনিৰ জৰিয়তে এই যাত্ৰা আমাৰ যি শ্ৰীৰামচন্দ্ৰৰ যি জন্ম জনমভূমিৰ যি পবিত্ৰ কৰ্ম পবিত্ৰ কৰ্মত যাতে বাধা আহিব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি কাৰ্য সম্পাদন কৰিব বুলি আমি আশা ৰাখিছোঁ আচলতে তেওঁৰ ৰাজনীতি হিচাপৰ পৰা তেওঁ ইউ ডি এফক যিহেতু প্ৰতিষ্ঠা কৰিব পৰা নাই গতিকে তেওঁলোকৰ মূল প্ৰতিদ্বন্দ্বী হিচাপে বিজেপিয়ে আছে গতিকে বিজেপি তেওঁলোকৰ শত্ৰু বুলি কৈছে সেইটো শুদ্ধ কথা কিন্তু তালাকটো তালাকটোতো অকল বিজেপিয়ে বুলি নহয় আমিতো জনা শৰণে বা তিনি তালাকৰ আমি বিৰোধাসৰণ কৰি আহিছোঁ আমি জেহাদৰ বিৰুদ্ধে কথা কৈ আহিছোঁ গতিকে তেওঁলোকে যিখিনি কাৰ্যকলাপ লয় প্ৰকৃতাৰ্থত প্ৰকৃত বস্তুৱেই জেহাদীৰ লগত কিয় মিল হৈ পৰে আৰু জেহাদী বুলি ক'লেই কিয় মুছলমানসকল আহি পৰে এই কথাটো প্ৰকৃততে এক বিচাৰ্য বিষয় হয় যদি প্ৰকৃতাৰ্থত তেওঁ বিষবাস্পৰ জৰিয়তে তেওঁক উৎঘাতৰ কিবা বিশেষ আশংকাৰে বা বিশেষ আৰ্হি প্ৰস্তুত কৰি পেলাই যদি কৈছে তেতিয়াহ'লে নিশ্চয় তেওঁক আমাৰ সনাতন হিন্দু সংস্কৃতিৰ সেৱকসকলে বা সনাতন হিন্দু ধৰ্মীসকলে কেতিয়াও ক্ষমা নকৰে আৰু বিশেষকৈ প্ৰশাসনীয় যি ব্যৱস্থা এই ব্যৱস্থা অত্যন্ত মানে কঠোৰভাৱে যাতে নিৰীক্ষিত হয় নিৰীক্ষণ কৰি যাতে তাক প্ৰতিহত কৰিব পৰা ব্যৱস্থা ৰাখে তাৰ প্ৰতিও আমি চৰকাৰক আমি আহ্বান জনাইছোঁ কেন্দ্ৰীয় চৰকাৰ ভাৰত চৰকাৰ আমি সকলোকে আমি আহ্বান জনাইছোঁ যে ইয়াৰ এক সু ব্যৱস্থা যাতে আগতীয়াকৈ প্ৰস্তুত কৰি ৰাখে